আপুনি চাই আছে বিগ ব্ৰেকিং নিউজ য'ত আমি জনাই আহিছোঁ পশ্চিমবংগত সংঘটিত হৈছে এটা ভয়ংকৰ ৰেল দুৰ্ঘটনা যাত্ৰীবাহী ৰেল আৰু মালবাহী ৰেলৰ মাজত মুখামুখি সংঘৰ্ষ লাইভ এক্সক্লুচিভ ভিজুৱেলছ এইখিনি মুহূৰ্তত আমি দেখুৱাইছোঁ চাওক কেনেদৰে আকাশলৈ উঠি গৈছে আকাশ চুম্বি যেন পৰিস্থিতি এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে দুৰ্ঘটনাত পতিত হোৱা দবা এনেদৰে আকাশমুখী হোৱা পৰিলক্ষিত হৈছে চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে আঠটাকৈ ডবা কাঞ্চনজোঘা এক্সপ্ৰেছৰ আঠটাকৈ ডবা চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে লাইন ছুট হৈছে আঠটাকৈ ডবা এখন মালবাহী ৰে'লত পিছফালৰ পৰা প্ৰচণ্ড খুন্দা তীব্ৰ বিগী কাঞ্চনজোঘা এক্সপ্ৰেছৰ কেইবা ঘণ্টা ধৰি দক্ষিণ পূব একেটা ট্ৰেকতে আহি আছিল দুয়োখন ৰে'ল উত্তৰবংগৰ ৰঙাপানী ৰে'ল ষ্টেচনৰ সমীপত এই দুৰ্ঘটনা সংঘটিত হয় কাঞ্চনজংঘা এক্সপ্ৰেছৰ আঠটাকৈ ডবাৰ ক্ষতিসাধন হৈছে একেটা ট্ৰেকতে গৈ আছিল দুয়োখন ৰে'ল মালবাহী ৰেলৰ ওপৰত উঠি গ'ল কাঞ্চনজংঘা এক্সপ্ৰেছৰ কেইবাটাও ডবা এই দুৰ্ঘটনাত এতিয়ালৈকে ছজন লোক আহত হোৱাৰ খবৰ আহিছে হতাহত হোৱাৰ সংখ্যা বৃদ্ধি হোৱাৰ আশংকা কৰা হৈছে কাৰণ আঠটাকৈ দবা এতিয়াও এই ধ্বংসস্তূপৰ মাজৰ পৰা উদ্ধাৰ অভিযান চলাই আছে উদ্ধাৰকাৰী দলে ঘটনাস্থলীত উদ্ধাৰকাৰী দল উপস্থিত হৈছে আনফালে প্ৰতিকূল বতৰ প্ৰতিকূল বতৰৰ মাজত উদ্ধাৰ অভিযান চলাই থকা হৈছে অতি ভয়ংকৰ এই ৰেল দুৰ্ঘটনা ৰঙাপানী শিলিগুৰি ৰঙাপানী ৰে'ল ষ্টেচনৰ সমীপত এই দুৰ্ঘটনা সংঘটিত হৈছে আমাৰ ডেপুটি এডিটৰ নিলয় ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত আমি কিছু তথ্য লাভ কৰিম নীলয় প্ৰথমেই জানিব বিচাৰিম এয়া উজনিমুৱা নে নামনিমুৱা কাঞ্চনজংঘা এক্সপ্ৰেছ আৰু একেটা ট্ৰেকেৰে কেনেদৰে চলিছিল দুয়োখন ৰেল কি তথ্য আপুনি লাভ কৰিছে এইখিনি মুহূৰ্তত এই মুহূৰ্তত পৰা তেনে বিশেষ মানে ডিটেইলছ অহা নাই যদিও এয়া আগৰতলাৰ পৰা যিদালৈ যোৱা উজনিমুৱা যি নামনিমুৱা যি কাঞ্চনজংঘা এক্সপ্ৰেছ সেই এক্সপ্ৰেছৰ লগত নিউ জলপাইগুৰিৰ ওচৰত এই ৰঙাপানী ষ্টেচনত থকা মালবাহী ৰেলখনৰ মুখামুখি সংঘৰ্ষ বুলি কোৱা হৈছে আপুনি তেওঁলোককে কৈছে যে ফটাকৈ দবা লাইন চুক্ত হৈছে আকাশলৈ উৰি গৈছে মানে সেই যি সংঘৰ্ষ সেই সংঘৰ্ষ কিমান ভয়াৱহ সেই যিটো দৃশ্য তাৰ বৰ্ণনা কৰে দ্বিতীয়টো কথা হল যে যিহেতু যদি কাঞ্চনজঙাখন আমাৰ আগৰ তলৰ পৰা গৈ আছে তেতিয়াহলে বিশেষকৈ বদৰপুৰ গুৱাহাটী তাৰপিছত আপোনাৰ

ডাক্তর টিম আর যখন শিলিগুড়ির ট্রেন বিষয় আছে সেই সকল বিষয় তালে গেছে পৌওয়া হয়েছে আরেকগে একবার যুদ্ধ কার্য সেই উদ্ধার কার্য আরম্ভ করা হয়েছে এতালে কিন্তু আমি আগরতলা খবর লো আগরতলা এতালে পেসেঞ্জার ডিটেইলস খি দিবা নাই কিছুক্ষণ পিছন গীর উত্তর পূর্ব রেল সিপি আরও তখেতে এই ডিটেলস সমূহ দিয়ার দিব কারণ রেলে অকান সময় লয় কারণ যে কমপ্লিট ডিটেলস নাহে কিন্তু হয় হেল্পলাইন নাম্বার রিজ করা হবো এটাই কারণ যি সকল যুদ্ধ যাত্রী আমার পরে সকলে তখেসলের প্রয়োজন ফোন করব যে কত আছে কেন আছে হয়তো বহুত লোকে যাব তো হেল্পলাইন নাম্বারটা এল এই কিছুক্ষণ পিছতে হল্পলাইন নাম্বার ডিক্লেয়ার করা হব এই মুহূৰ্তত কবলগীয়া কথা এইখিনি যে উদ্ধাৰ তাত একেবাৰে দ্ৰুত গতিত আৰম্ভ হৈছে এন ডি আৰ এফৰ টিম গৈছে যিসকল আহত হৈছে সেইসকলক লৈ উত্তৰ বংগ মেডিকেল কলেজলৈ স্থানান্তৰ কৰা হৈছে যিহেতু পুৱাৰ ভাগত এই এক্সিডেণ্ট হৈছে পুৱাৰ ভাগত সকলো শুইয়েই থাকে তাতে বৰষুণৰ বতৰ ত হয়তো বহুতে নিদ্ৰাত থকা সময়তে এই এক্সিডেণ্টটো অনুভৱ কৰিছে এক্সিডেণ্টৰ কলিশ্যনৰ যি ইম্পেক্ট সেই ইম্পেক্টটো কিমান ভৰাব আপুনি যি আমি যি দৰ্শকক দৃশ্য দেখুৱাইছো তাৰ পৰা অনুমান কৰিব পৰা ৰেলৱে কৰ্তৃপক্ষৰ পৰা কোৱা হৈছে যে হতাহতৰ সংখ্যা বাঢ়িব নিহতৰ সংখ্যা আহিব পাৰে এতিয়া বৰ্তমানলৈকে আহতৰ সংখ্যা আহিছে কিন্তু নিহত লোকৰো সংখ্যা আহিব আৰম্ভ হব পাৰে যথেষ্ট তাত মহিলা বা শিশু থকাৰ নিশ্চয় সম্ভাৱনা থাকিব নিলয় হয় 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 কাৰণ কাৰণ ডেফিনেটলি থাকিব কাৰণ অসমৰ পৰা যদি বহুত লোক গৈছে তেতিয়াহলে বহুতৰ চুটিৰ কাৰণে গৈছে বহুতে কাঞ্চনজংঘালৈ আপোনাৰ কলিকতাৰ যি কাম কাজ থাকে তেখেত তেনেকুৱা লোক যাগে বহুতে ফুৰিবলৈকে কলিকতা যায় ত তেনেকুৱাকে পৰিবাৰ একেলগে পৰিয়াল থকাৰ সম্ভাৱনা বহু বেছি মহিলা আৰু শিশু থকাৰ সম্ভাৱনা বেছি দৃশ্য দেখিলেই অনুমান কৰিব পাৰি নিলয় কিমান বেগত আছিল কাঞ্চনজোঘা এক্সপ্ৰেছ যে নেকি মালবাহী ৰেলখনত খুন্দা মৰাৰ পিছত এনেদৰে তীব্ৰ বেগত আছিল কাঞ্চনজংঘা এক্সপ্ৰেছ হয় চাওক এতিয়া কথাটো হ'ল দুখন ট্ৰেইন যদি মুখামুখি হয় তেতিয়াহ'লে আকৌ চিগনেল চিষ্টেমত অসুবিধা ক'ৰবাত ভুল এটা হৈছে কাৰণ ট্ৰেইন এখন যেতিয়া ডাইভাৰ্চন থাকে যদি মালবাহী ট্ৰেইনখন নৰ্মেলি বাহিৰলৈ উলিয়াই পঠিয়া হয় আৰু যি পেচেঞ্জাৰ ট্ৰেইনখন যাবলৈ দিয়া হয় প্ৰায় তেনেকুৱাকে পাচিং পাছ কৰা হয় আৰু প্ৰায় ষ্টেচনৰ আগে বা পিছে ষ্টেচনৰ মাজত কম হয় ষ্টেচনৰ সন্মুখত বা চেনেলত পাত পালে এনেকুৱাকে পাছিং চিষ্টেম হয় এই পাচিং চিষ্টেমত চিগনেলত ক'ৰবাত বিজুতি কৰিছে চিগনেলত ক'ৰবাত ত্ৰুটি আছে চিগনেলত ত্ৰুটি থকা গতিকে একেখন ট্ৰেকতে দুটাকৈ ট্ৰেইন সোমাই আহিবলৈ সুবিধা পাইছে আৰু মুখামুখি সংঘৰ্ষ যদি তেতিয়াহলে দুখন ট্ৰেইন একেলগে মুখামুখিকৈ সোমাই আনিবলৈ পাৰ ক'ৰবাত চিগনেলত ক'ৰবাত য'ত ডাইভাৰ্চন হয় ট্ৰেক ডাইভাৰ্চন কৰে সেই ট্ৰেক ডাইভাৰ্চন কৰোতে ক'ৰবাত অসুবিধা হেৰি হৈছে প্ৰব্লেম হৈছে সেই গতিকে এনেকুৱা এটা পৰিস্থিতি উদ্ভৱ হবলগীয়া হৈছে হেল্পলাইন নাম্বাৰ হেল্পলাইন নাম্বাৰ বেংগলে পশ্চিমবংগৰ পৰা দিয়া আৰম্ভ হৈছে ৰেলে লগে লগে হেল্প ডেস্ক আৰম্ভ হৈছে এক্সিডেণ্টৰ বাবে হেল্প ডেস্ক আৰম্ভ হৈছে মই যদি আপোনাক হেল্পলাইন নাম্বাৰটো অকণমান যদি পঢ়ি দিওঁ নাই এতিয়ালৈকে বুথ আপুনি হেৰিত যি ষ্টেচনত আচলতে দুৰ্ঘটনা হৈছে সেই দৰ্শন সেই ষ্টেচনত আমি ছবি দেখুৱাম সেই ষ্টেচনত হেল্প বুথ আৰম্ভ কৰা হৈছে কাঞ্চনজংঘা হল ডাউন কাঞ্চনজংঘা ওৱান থ্ৰী ওৱান ছেভেন ফ'ৰ ট্ৰেইনৰ নম্বৰ ডাউন কাঞ্চনজংঘা ওৱান থ্ৰী ওৱান ছেভেন ফ'ৰ এই ট্ৰেইনখন আজি এক্সিডেণ্টত পঠিত হৈছে আমি ছবি কিছু আৰু দেখুৱাম দৰ্শকক ছবি নতুন ছবি আহিছে সেই ছবিত একদম স্পষ্ট হৈছে যে কেনেকুৱাকৈ ট্ৰেইনখন আচলতে বহুত তিনিটামান কম্পাৰ্টমেণ্ট লাইন চুত হৈ দলে বাগৰি পৰিছে অকণমান গৰা সদৃশ ঠাই আছিলে দুটামান একেবাৰে আকাশলৈ উঠি গৈছে মানে এখন ট্ৰেইনৰ ওপৰত আনখন ট্ৰেইন উঠি গৈছে ত এয়া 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 এটা ডাঙৰ বিষয় আৰু তাত যিহেতু বৰষুণ হৈ আছে বৰষুণ হোৱাৰ কাৰণে বহু এতিয়া উদ্ধাৰ কাৰ্যত অকণমান ব্যাহত হৈছে বৰষুণৰ বাবে তাত নিৰন্তৰ বৰষুণ হৈ আছে কেইবাদিন ধৰি বৰষুণ হৈ আছে কিন্তু এটা কথা হল যে আমি উৰিষ্যাত যেনেকুৱাকৈ দেখিছিলো যে ট্ৰেইনখন আহি ট্ৰেইনখন চিগনেলৰ প্ৰব্লেমৰ কাৰণে বিজুতিৰ বাবে এনেকুৱা এটা দুৰ্ঘটনা হৈছে এতিয়া ইয়াত এইটো এটা মানুহ মানৱিক দুৰ্ঘটনা নে নাই যান্ত্ৰিক দুৰ্ঘটনা এইটো গোটেই চিগনেলিং চিষ্টেম সেয়া আচলতে অলপ পিছলৈ স্পষ্ট হব কিন্তু বৰ্তমান যি হৈছে যে টাউন কাঞ্চনজাংগা লাইন এক্সিডেণ্ট হৈছে নিউ জলপাইগুৰি সমীপৰ ষ্টেচনত আৰু এতিয়ালৈকে বংগ মেডিকেল কলেজলৈ আৰু লগতে ৰেলে হেল্প ডেস্ক আৰম্ভ কৰিছে লগতে হেল্পলাইন নাম্বাৰ ৰেল লাইনে আৰম্ভ কৰিছে আৰু এই নাম্বাৰসমূহ আমি আমাৰ টিভি পৰ্দায়ত সন্তেক পিছতে দৰ্শকৰ বাবে দিম দিয়া হব যাতে এই হেল্পলাইন নম্বৰ যোগাযোগ কৰে যিহেতু ট্ৰেইনখন ইয়াৰ পৰা যোৱা হৈছে তো নিশ্চিতভাৱে এইফালৰ পৰাই আমাৰ অসমৰ পৰাই বহু যাত্ৰী এই ট্ৰেইনত আছে ৰাতিপুৱাৰ ভাগত এক্সিডেণ্ট হৈছে হোৱাৰ সময়ত এই এক্সিডেণ্ট হৈছে আৰু ট্ৰেইনৰ ইম্পেক্ট এক্সিডেণ্টৰ ইম্পেক্ট কিমান হব পাৰে সেয়া চাব পাৰিব ট্ৰেইন এখন যিহেতু আজিকালি ইলেক্ট্ৰিক লাইন আৰু লগতে লাইন ট্ৰেকবোৰৰ স্পীড বঢ়াই দিয়া হৈছে তো প্ৰায় এশ চল্লিশ কিলোমিটাৰলৈকে গতি বেগত ট্ৰেইনখন যাত্ৰা যাত্ৰা কৰিব পাৰে এতিয়া বৰ্তমান সেই মুহূৰ্তত পলিউশ্যনৰ মুহূৰ্তত কাৰণ সেই ইঞ্জিনত এটা মেচিন থাকে ট্ৰেইনৰ ইঞ্জিনত এটা মেচিন থাকে সেই মেচিনটোত এক্সিডেণ্টৰ সময় ট্ৰেইন ট্ৰেইনখন আচলতে কিমান স্পীডত আছে সেয়া নিৰ্ধাৰণ কৰিব পৰা যাব হেল্পলাইন ঘোষণা কৰা হৈছে উত্তৰ বংগত হেল্পলাইন দিয়া হৈছে পশ্চিমবংগত হেল্পলাইন দিয়া হৈছে আৰু লগ আৰু লগে লগে হেল্পলাইন হেল্প হেল্পলাইন নাম্বাৰ খিনি আমি আহ দিম স্ক্ৰীণত আৰু এই মুহূৰ্তত এন ডি আৰ এটালৈ গৈছে বতৰ যিটো বেয়া তাত বৰষুণ হৈ আছে সেই বৰষুণৰ বাবে কাৰ্যত অ নিশ্চয় নিশ্চয় নিলয় আপুনি ইতিমধ্যে উল্লেখ কৰিছে উৰিষ্যা ৰেল দুৰ্ঘটনাৰ কথা কৰমণ্ডল এক্সপ্ৰেছ দুহেজাৰ তেইছ চনৰ দুই জুনত যি ভয়ানক দুৰ্ঘটনা সংঘটিত হৈছিল তিনিখন ৰে'লৰ মাজত দুৰ্ঘটনা সেয়া চিগনেল বিসংগতিৰ বাবে দুৰ্ঘটনা সংঘটিত হৈছিল পৰৱৰ্তী সময়ছোৱাত সেয়া নিশ্চিত হৈছিল একেদৰে বিগত বৰ্ষত যদি চাওঁ আমি বিহাৰৰ বক্সাৰতো নৰ্থ ইষ্ট এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হৈছিল য'ত সত্তৰৰো অধিক যাত্ৰী আঘাতপ্ৰাপ্ত হৈছিল আৰু এইবাৰ পশ্চিমবংগত এই ভয়ানক দুৰ্ঘটনা সংঘটিত হ'ল আপুনি জনাইছে নামনিমুৱা কাঞ্চনজংঘা এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হৈছে কিন্তু একেটা ট্ৰেকত যিহেতু আছে এয়া চিগনেল বিসংগতি হ'ব পাৰে

ৰঙিয়া ৰঙিয়াৰ পৰা নিউ বঙাইগাঁও নিউ বঙাই পৰা কোকৰাঝাৰ হৈছে নিউ লাই গুচি যায় আটাইকেইটা ডাঙৰ ষ্টেচন চুই যায় আৰু যিহেতু এয়া প্ৰায় দৈনিক যিসকল যাত্ৰী কৰে যাত্ৰা কৰে এই যাত্ৰাত এই কাঞ্চনজঙা এক্সপ্ৰেছে প্ৰায় লয় চিয়ালদালৈকে যায় আৰু নহয় এইখন শিয়ালদালৈকে আগবাঢ়ি যায় আৰু এই নিউ জলপাইগুৰি নিকট দুৰ্ঘটনা হৈছে তেখেতে কৈছে তেখেতে এই বিষয়ে অৱগত হৈছে আৰু লগতে তেখেতে কৈছে যে ৰাজ্য চৰকাৰে যিসমূহ সহযোগ আগবঢ়াব লাগে সেই সহযোগ এই যাত্ৰীসকলক উদ্ধাৰৰ বাবে সুৰক্ষাৰ বাবে ত্ৰিপুৰা চৰকাৰে সেই সহযোগ ৰেলৱে বিভাগক আগবঢ়াই যাব আৰু আগবঢ়াই গৈছে এতিয়া সম্ভৱতঃ আগৰতলা ৰেলৱে ষ্টেচনতো হেল্পলাইন নম্বৰ দিয়া হব আৰু সেই আহ আৰু আগৰতলাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে জনাইছে যে প্ৰায় সৰহভাগ যাত্ৰী আগৰতলাক আমি লগতে কৈছো যে অসমৰো প্ৰায় এশ ডেৰশ পেচেঞ্জাৰ তাত থাকিবৰ সম্ভাৱনা আছে বা থকাটো নিশ্চিত কাৰণ কেৱল মাত্ৰ আগৰতলাৰ পেচেঞ্জাৰ লৈ যে ট্ৰেইনটো আগৰতলাৰ পৰা পশ্চিমবংগৰ চিয়ালদাৰ অভিমুখে যাত্ৰা কৰিছে সেয়া নহয় অসমৰ ঠাই বিশেষকে বা গুৱাহাটীতো বহুত মানুহ আচলতে ট্ৰেইনত পশ্চিমবংগলৈ যাবলৈ যায় আৰু এই আৰু এই এক্সিডেণ্টটো আপোনাৰ কোৱা হৈছে যে মালবাহী ট্ৰেইনখনে আহি পেলাই মুখামুখিকৈ এই ট্ৰেইনখনত খুন্দা খুন্দা মাৰিছে নিশ্চয়কে এতিয়া আচলতে দুখ কত বা কত ভুল হৈছিলে ত্ৰুটি কোন ঠাইত আছিলে সেইবোৰ এতিয়া লাহে ধীৰে বৰ্তমান উদ্ধাৰৰ ওপৰত মনোযোগ দিয়া হৈছে যুদ্ধ গতিত উদ্ধাৰ কাৰ্য চলি আছে বৰষুণ বৰষুণৰ বাবে কিছু ব্যাহত হৈছে কিন্তু তথাপিও আপোনাৰ ইয়াত আমাৰ ওচৰত কিছু ছবি আছে আমি দৰ্শকক দেখুৱাম যে এই গোটেই কলিশ্যনৰ ফাঁকে ফাঁকে চিটৰ মাজে মাজে যাত্ৰী সোমাই আছে এতিয়া যাত্ৰী যাত্ৰীৰ বৰ্তমান অৱস্থা কেনেকুৱা ছবি দেখি যি স্পষ্ট হৈছে যে নিহতৰ সংখ্যা লাহে লাহে আৰম্ভ হব নিহতৰ সংখ্যা বাঢ়িব স্থানীয় লোক যিসকল সেই ঠাইত স্থানীয় লোক স্থানীয় লোকে কিন্তু অভাৱনীয় সহযোগ আগবঢ়াইছে প্ৰায় স্থানীয় লোকে লোকেই দেখা গৈছে যে ৰেলৰ ভিতৰৰ পৰা মানুহ উলিয়াই বাহিৰলৈ আনি মেডিকেল কলেজৰ এম্বুলেঞ্চত যি এম্বুলেঞ্চালৈ আহিছে এম্বুলেঞ্চত উঠাই দিয়া দেখা গৈছে আমি ছবি কিছু পাছত আৰু আমি দুগুটাম দৰ্শকৰ বাবে ছবি আহিছে যত স্থানীয় লোকে কিন্তু দেহে কেহে লাগি সকলো যাত্ৰী যিসকল আহত হৈছে বা যিসকল আৱদ্ধ হৈ আছিলে তেখেতসকলক ওলোৱাত সহায় কৰিছে এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ টিমক কিন্তু ডাঙৰ কথা আপুনি ইতিমধ্যেই জনাইছে যে মুখলধাৰ বৰষুণ অব্যাহত আছে আৰু মুখলধাৰ বৰষুণৰ বাবে উদ্ধাৰ অভিযানতো যথেষ্ট জটিলতাৰ সন্মুখীন হৈছে উদ্ধাৰকাৰী দল একে সময়তে মুখ্যমন্ত্ৰীগৰাকীয়েও কৈছে যে তাত এছ পিৰ পৰা আৰম্ভ কৰি আৰক্ষী বিষয়া ৰেল বিষয়া সকলো উপস্থিত হৈছে এম্বুলেন্স তাত উপস্থিত হৈছে সম্ভাব্য সকলোখিনি সা সুবিধাই যথাসম্ভৱ সকলোখিনি ব্যৱস্থা কৰাৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কোন হাস্পতালত ওচৰৰ কোন হাস্পতালত ভৰ্তি কৰাৰ সম্ভাৱনা থাকিব পাৰে সেই সন্দৰ্ভত কিবা তথ্য লাভ কৰিছে নিলয় উত্তৰ বংগ মেডিকেল হাস্পতাল মানে উত্তৰ বংগ মেডিকেল কলেজৰ হাস্পতালত সকলোকে ভৰ্তি কৰা হৈছে বৰ্তমান যিসকল আহত হৈছে আৰু তাত যথাযথ যি চিকিৎসা হৈছে সেই চিকিৎসা আৰম্ভ হৈছে কিন্তু কথাটো হল যে এতিয়াও বহু মানুহ ৰেলৰ ভিতৰত আৱদ্ধ হৈ আছে সেয়া যে এতিয়া এন ডি আৰ এ যাব বহু ঠাইত দেখা গৈছে যে লোক কাটি পেছেঞ্জাৰক উলিয়াবলগীয়া হয় কেতিয়াবা ওপৰৰ পৰা সোমোৱাই উলিয়াবলগীয়া হয় কি পৰিস্থিতি কাৰণ দেখি আমি ছবিত যি দেখিছো সেই ছবি কিন্তু খুব ভয়াৱহ সেই ছবি কম্পাৰ্টমেণ্ট মালবাহী কম্পাৰ্টমেণ্টৰ ওপৰত উঠি গৈছে চ' সেই গতিকে ওপৰলৈ উঠি গৈ ৰেস্কিউ অপাৰেচন চলাব লাগিব কিছু সময় লাগিব সঠিক তথ্য যে কিমান আহত বা কিমান নিহত হৈছে বৰ্তমান আহতসকলক ওলোৱা হৈছে আৰু যি আহতসকলক ওলোৱা অভিযান যি কলিকাতে আবদর হইছে হেয়া চলি আছে আৰু তাত এনডিআরএফ এই কাজ আভাগ লৈছে লগতে স্টেট পুলিশ লগতে ট্ৰেনৰ নিদৰ উদ্ধার বাহিনী আছে সেই উদ্ধার বাহিনী লগতে এই গুঠে হমু বিষয়টো তদন্ত কৰি বলে যে কটিপক্ষ তাত গ উপস্থিত হৈছে গ নিশ্চয়কৈ যে পশ্চিম ডিভিশন ম্যানেজার এস পি সকলকে তো উত্তরবঙ্গ ডেপুটি ডিস্ট্রিক্ট কালেক্টর যি হয় বা ডেপুটি মেজিস্ট্রেট ডিস্ট্রিক্ট মেজিস্ট্রেট আর এস পি সেই স্থান গেছে বর্তমান সেই গোটেই উদ্ধার কার্য নিজেই তদারকি কৰিব নিশ্চয় নিলৈ ভট্টাচাৰ্য আমাৰ ডেপুটি এডিটৰ নিলৈ আমাক সবিস্তাৰে জনাই আছে এইখিনি মুহূৰ্তত তথ্য নীলয় সংযুক্ত হৈ থাকক ইতিমধ্যে নীলৈ আমাক জনাইছে উত্তৰবংগ মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে আহত লোকসকলক উদ্ধাৰ কৰি উদ্ধাৰ অভিযান চলাই থকা হৈছে এন ডি আৰ এফৰ দল ঘটনাস্থলীলৈ ৰাওনা হৈছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ নিৰ্দেশমৰ্মে উদ্ধাৰকাৰী দলে বৰ্তমান জোৰদাৰ গতিত উদ্ধাৰ অভিযান চলাই আছে একে সময়তে আগৰতলাৰ মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সকলোখিনি সহায় সহযোগিতা আগবঢ়োৱাৰ কথা উল্লেখ কৰিছে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীয়ে যিহেতু আগৰতলাৰ পৰা এই ৰে'লখনে যাত্ৰা কৰিছিল ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীয়েও ইতিমধ্যে টুইট কৰাৰ খবৰ আহিছে আমাৰ হাতলৈ সকলোখিনি তথ্য ইতিমধ্যে প্ৰকাশ কৰিছে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীয়েও মালবাহী ৰেলত প্ৰচণ্ড খুন্দা কাঞ্চনজংঘা এক্সপ্ৰেছত আৰু তাৰপিছত এনেদৰে ওফৰি পৰিছে কেইবাটাও দবা অত্যন্ত ভয়ানক এই দুৰ্ঘটনা আমি জনাই আছোঁ প্ৰতি মুহূৰ্তৰ আপডেট কাঞ্চনজংঘা এক্সপ্ৰেছত পিছফালৰ পৰা খুন্দিয়ালে মালবাহী ৰেল এখনে কাঞ্চনজংঘা এক্সপ্ৰেছৰ দুটা ডবা প্ৰথমে লাইনচ্যুত হয় কাঞ্চনজংঘা এক্সপ্ৰেছৰ ওপৰত উঠি যায় মালবাহী ৰেলৰ কেইবাটাও ডবা উত্তৰবংগৰ ৰঙাপানী ৰেল ষ্টেচনৰ সমীপত এই ভয়ানক দুৰ্ঘটনা সংঘটিত হয় আমি পুনৰ জনাইছোঁ একেটা ট্ৰেকতে আহি আছিল দুয়োখন ৰেল দুৰ্ঘটনাত কেইবাজনো যাত্ৰী আহত হোৱাৰ খবৰ আমাৰ হাতলৈ আহিছে আহতসকলক উত্তৰবংগ হাস্পতালত ভৰ্তি কৰোৱা হৈছে এয়া আমি পোনপটীয়া দৃশ্য দেখুৱাইছোঁ লাইভ ভিজুৱেলছ আগবঢ়াইছোঁ এক্সক্লুচিভ ভিজুৱেলছ আগবঢ়াইছোঁ আগৰতলাৰ পৰা শিয়ালদহলৈ গৈ আছিল কাঞ্চনজংঘা এক্সপ্ৰেছখন নিৰ্ধাৰিত সময় অনুসৰিয়েই যাত্ৰা কৰি আছিল কাঞ্চনজংঘা এক্সপ্ৰেছে শিলিগুৰিৰ পৰা কলকাতা সংযোগী মূল ৰেলপথত এই দুৰ্ঘটনা সংঘটিত হৈছে যাৰ ফলত দীৰ্ঘদূৰত ৰেল চলাচল সাময়িকভাৱে ব্যাহত হৈছে ঘটনাস্থলীত এন ডি আৰ এফৰ উদ্ধাৰ অভিযান চলি আছে বৰষুণৰ বাবে উদ্ধাৰত বাধাৰ সন্মুখীন হৈছে উদ্ধাৰকাৰী দল অন্যান্য ৰেলৰ চলাচল বাতিল কৰিবলগীয়া হৈছে সাময়িকভাৱে বাতিল কৰা হৈছে দূৰণিবটীয়া ৰেলসমূহৰ চলাচল ঘটনাস্থলীত এন ডি আৰ এফৰ উদ্ধাৰকাৰী দল উপস্থিত হৈছে উদ্ধাৰ অভিযান চলাই থকা হৈছে যদিও এতিয়াও উদ্ধাৰ অভিযান সম্পূৰ্ণ হোৱা নাই প্ৰতিকূল বতৰে বাধাৰ সৃষ্টি কৰে প্ৰতিকূল বতৰৰ বাবে বৰষুণৰ বাবে জটিলতাৰ সন্মুখীন হৈছে এন ডি আৰ এফ তথা উদ্ধাৰকাৰী দল আমি লাইভ ভিজুৱেলছ এইখিনি মুহূৰ্তত দেখুৱাইছো আহতসকলক উত্তৰ বংগ হাস্পতালত ভৰ্তি কৰোৱা হৈছে স্থানীয় লোকেও উদ্ধাৰ অভিযানত সহযোগিতা আগবঢ়াইছে এয়া উত্তৰ বংগৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো এটা ভয়ানক ৰেল দুৰ্ঘটনাই জোকাৰিছে আজি পশ্চিমবংগ চাওক কেনেদৰে চেডেলি ভেদেলি হৈ পৰিছে ৰেল দুখনৰ দবা কাঞ্চনজংঘা এক্সপ্ৰেছ নহয় মালবাহী ৰেলখনেহে পিছফালৰ পৰা খুন্দা মাৰে কাঞ্চনজংঘা এক্সপ্ৰেছত প্ৰতি মুহূৰ্তৰ আপডেট আমাৰ হাতলৈ আহি আছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ নিৰ্দেশমৰ্মে উদ্ধাৰকাৰী দল ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ অভিযান চলাই আছে হতাহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে দৃশ্য দেখিলেই অনুমান কৰিব পাৰি কিমান ভয়ানক এই ৰেল দুৰ্ঘটনা ফাৰ্ষ্ট অন নিউজ এইটিন আমি দেখুৱাইছোঁ এইখিনি মুহূৰ্তত আপোনাৰ দৃশ্য এয়া মালবাহী ৰে'লখনৰ কেইবাটাও লাইনচ্যুত হোৱা দবাৰ দৃশ্য দেখুৱাইছোঁ এই ৰে'লখনে প্ৰচণ্ড জোৰে খুন্দা মাৰি কাঞ্চনজংঘা এক্সপ্ৰেছত নামনিমোৱা কাঞ্চনজংঘা এক্সপ্ৰেছ আগৰতলাৰ পৰা শিয়াল দহ অভিমুখী আছিল ৰে'লখন আগৰতলাৰ যথেষ্ট সংখ্যক যাত্ৰী ত্ৰিপুৰাৰ পৰা যথেষ্ট সংখ্যক যাত্ৰী যাত্ৰা কৰিছে লগতে অসমৰ যথেষ্ট সংখ্যক যাত্ৰী আছে ৰে'লখনত ইতিমধ্যেই কিছু সময়ৰ পিছতে হেল্পলাইন নাম্বাৰ আমাৰ হাতলৈ আহিব আমি সেই হেল্পলাইন নাম্বাৰ মুকলি কৰিম দৰ্শকসকলৰ বাবে বা ৰে'লখনত থকা যিসকলৰ আত্মীয় আছে তেওঁলোকৰ সুবিধাৰ্থে আমি সেই হেল্পলাইন নাম্বাৰ মুকলি কৰিবলৈ চেষ্টা কৰিছোঁ কিছু সময় পিছতে আমি টিভি স্ক্ৰীণত ফ্লেছ কৰিম হেল্পলাইন নাম্বাৰ ত্ৰিপুৰা চৰকাৰৰ হেল্পলাইন নাম্বাৰ মুকলি কৰিব লগতে এন এফ ৰেলৱে মুকলি কৰিব হেল্পলাইন নাম্বাৰ একেদৰে পশ্চিমবংগ চৰকাৰৰ হেল্পলাইন নম্বৰ মুকলি কৰিব আমি প্ৰতিটো হেল্পলাইন নাম্বাৰ আমাৰ হাতত আহিলেই নিউজ এইটিনত দৰ্শকসকলৰ বাবে আগবঢ়াম নিউজ আপডেট শিলিগুৰিৰ পৰা কলকাতা সংযোগী মূল ৰেলপথত এই দুৰ্ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত দূৰণিবটীয়া ৰে'লৰ চলাচল সাময়িকভাৱে বাতিল কৰা হৈছে উত্তৰ বংগ হাস্পতালত ভৰ্তি কৰোৱা হৈছে আহত লোকসকলক কাঞ্চনজংঘা এক্সপ্ৰেছৰ ডবা আমি দেখুৱাইছোঁ কেনেদৰে আকাশমুখী হৈছে এই দুৰ্ঘটনাৰ পিছত প্ৰচণ্ডত জোৰে খুন্দা মৰাৰ ফলত এনেদৰে ওফৰি গৈছে কাঞ্চনজংঘা এক্সপ্ৰেছৰ ডবা স্থানীয় লোকে উদ্ধাৰ অভিযানত সহযোগিতা আগবঢ়াই আছে এইখিনি মুহূৰ্তত এটা ভয়ানক তথা শিহৰংকাৰী ৰেল দুৰ্ঘটনা দুহেজাৰ তেইছ বৰ্ষৰ দুই জুনত উৰিষ্যাত বালাচোৰত সংঘটিত হৈছিল পৰমণ্ডল এক্সপ্ৰেছসহ দুখনকৈ তিনিখনকৈ ৰে'ল দুৰ্ঘটনাত পতিত হৈছিল একেদৰে দুহেজাৰ তেইছ বৰ্ষৰ অক্টোবৰ মাহত বিহাৰৰ বক্সাৰত নৰ্থ ইষ্ট এক্সপ্ৰেছ নিশা দুৰ্ঘটনাত পতিত হৈছিল আৰু এয়া পশ্চিমবংগত বিশেষকৈ উত্তৰ বংগত ৰঙাপানী ৰে'ল ষ্টেচনৰ সমীপত একেটা ট্ৰেকেৰে গৈ থকা দুখন ট্ৰেকৰ দুখন ৰেলৰ মাজত এই সংঘৰ্ষত ছজন লোক আহত হোৱাৰ খবৰ আহিছে হতাহতৰ সংখ্যা বৃদ্ধি পাব আমি ইতিমধ্যে জনাইছোঁ এই কথা ইতিমধ্যে চিকিৎসকৰ দল এম্বুলেঞ্চ উদ্ধাৰকাৰী দল ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ অভিযান চলাই আছে বংগ উত্তৰ বংগ হাস্পতালত ভৰ্তি কৰোৱা হৈছে আহত যাত্ৰীসকলক এতিয়াও যাত্ৰীসকলৰ মাজত আতংকময় পৰিৱেশ অব্যাহত আছে ধ্বংসস্তূপৰ মাজত কোনো যাত্ৰী আৱদ্ধ হৈ আছে নেকি এই সন্দৰ্ভত উদ্ধাৰ অভিযান চলাই আছে এন ডি আৰ এফ এছ ডি আৰ এফ বাহিনীয়ে কিন্তু প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ অভিযানত যথেষ্ট জটিলতাৰ সন্মুখীন হৈছে আমি জনাই আছোঁ আমাৰ হাতলৈ অহা শেহতীয়া তথ্য অনুসৰি ছজন লোক আহত হৈছে এই মুহূৰ্তলৈকে তেওঁলোকৰ আঘাত কেনেকুৱা তেওঁলোকৰ আঘাত গুৰুতৰ নেকি সেই বিষয়ে আমি জানিবলৈ চেষ্টা চলাই আছোঁ মুঠৰ ওপৰত যথোপযুক্ত ব্যৱস্থা গ্ৰহণ কৰা হৈছে উদ্ধাৰকাৰী দল প্ৰেৰণ কৰা হয় মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ নিৰ্দেশমৰ্মে ঘটনাস্থলীত উদ্ধাৰকাৰী দল উপস্থিত হৈছে ৰেল বিভাগৰ উচ্চপদস্থ বিষয়াসকল উপস্থিত হৈছে যাতে তাৎক্ষণিকভাৱে চিকিৎসা সেৱা আগবঢ়াব পৰা যায় আহত যাত্ৰীসকলক তাৰো সু ব্যৱস্থা কৰা বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে এক হেণ্ডেলত সদৰি কৰিছে এম্বুলেঞ্চ প্ৰেৰণ কৰিছে মেডিকেল টীম প্ৰেৰণ কৰিছে উদ্ধাৰকাৰী দলে উদ্ধাৰ অভিযান চলাই আছে এয়া উদ্ধাৰ অভিযানৰ শেহতীয়া লাইভ আৰু এক্সক্লুচিভ ভিজুৱেলছ আমি দেখুৱাই আছোঁ আমাৰ নিউজ এইটিনৰ পৰ্দাত উত্তৰ বংগৰ পৰা এয়া লাইভ ভিজুৱেলছ বৰ্তমানো এই ডবাসমূহৰ মাজত কোনো যাত্ৰী আৱদ্ধ হৈ আছে নেকি সেই সন্দৰ্ভত বৰ্তমান উদ্ধাৰকাৰী দলে তন্নতন্নকৈ পৰীক্ষা কৰি আছে সময় আমি জনাইছো এইখিনি মুহূৰ্তত পুৱা আঠ বাজি বত্ৰিছ মিনিটত এই দুৰ্ঘটনা সংঘটিত হৈছে নামনিমোৱা কাঞ্চনজংঘা এক্সপ্ৰেছ আৰু মালবাহী ৰেলৰ এই সংঘৰ্ষ পুৱা আঠ বাজি বত্ৰিছ মিনিটত এই দুৰ্ঘটনা সংঘটিত হৈছে অধিকাংশ যাত্ৰীয়ে আগৰতলাৰ বুলি জানিব পৰা হৈছে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীগৰাকীয়েও এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইতিমধ্যে বঙ্গ সরকারের হেল্পলাইন নাম্বার মুি করি আশীরপর নব্বইগী যাত্রী ত্রিপুরার বুলি এই জানিব পৰা হয়েছে আগরতলার পৰা শিয়ালদ অভিমুখী মোয়া। কাঞ্চনজংঘা এক্সপ্ৰেছ গুৱাহাটী হাফলং বদৰপুৰ কেইবাটাও গুৰুত্বপূৰ্ণ ষ্টেচনত যাত্ৰী উঠে এই ৰে'লখনত য'ত আশীৰ পৰা নব্বৈগৰাকী যাত্ৰীয়ে অসম আৰু ত্ৰিপুৰাৰ বুলি এই মুহূৰ্তত জানিব পৰা হৈছে আমিও আমাৰ স্থানীয় সংবাদদাতাৰ সৈতে যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম উদ্ধাৰ অভিযানৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম হতাহতৰ পৰিমাণ কেনেকুৱা সেয়া আমি জানিবলৈ চেষ্টা কৰিম আগৰতলাৰ পৰা গৈ আছিল ৰেলখন আগৰতলাৰ পৰা গৈ থকা ৰে'লখন আজি পুৱা আঠ বাজি বত্ৰিছ মিনিটত ৰঙাপোৰা ৰে'ল ষ্টেচনৰ সমীপত পূব বংগৰ ৰঙাপোৰা ৰেল উত্তৰ বংগৰ ৰঙাপৰা ৰে'ল ষ্টেচনৰ সমীপত দুৰ্ঘটনাত পতিত হৈছে আৰু এই মুহূৰ্তলৈকে আমাৰ হাতলৈ অহা তথ্য অনুসৰি ছজন লোক আঘাতপ্ৰাপ্ত হৈছে এই ভয়ংকৰ ৰেল দুৰ্ঘটনাত ৰেল দুৰ্ঘটনা সময়ে সময়ে এই ৰেল দুৰ্ঘটনাই জোকাৰি গৈছে সমগ্ৰ দেশ কেইবাটাও ভয়ানক ৰেল দুৰ্ঘটনা ইয়াৰ পূৰ্বে সংঘটিত হৈছে ইতিমধ্যে আমি বিগত বৰ্ষৰে দুটা ৰেল দুৰ্ঘটনা তথ্য জনাইছো ভাৰতৰ ইতিহাসত সবাতোকৈ ভয়ানক ৰেল দুৰ্ঘটনা ওড়িশাৰ বালাচোৰৰ দুৰ্ঘটনা য'ত কৰমণ্ডল এক্সপ্ৰেছসহ তিনিখনকৈ आपका नाम दुर्ग राजली जगह का नाम क्या है निर्मल जोतल जोत। क्या हो गया था यहाँ मतलब हम लोग जब सुबह की आज आज लोग तो आज तो हम लोग का बकरा ईद है जब हम लोग नमाज पढ़ के बाहर निकले तो हम लोग को मतलब खबर आया कि हमारे यहाँ दो किलोमीटर अंदर एक ट्रेन दुर्घटना हुई है तो हम लोग जो है मतलब इसको तो लाइव नहीं देखा हम लोग सुना फिर जगह मतलब जब हम लोग को पता चला फिर हम लोग यहाँ इस पॉट आके अभी देख रहे ये तो जो है बहुत क्या देख रहे हैं आप क्या नजर यहाँ तो मतलब जो है एक ट्रेन शायद खड़ी हुई थी और एक ट्रेन आके जो है इनसे टकरा गयी शायद एक ही लाइन पे एक ही पटरी पे था जी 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 हाँ। एक, एक ही पटरी पे शायद एक ट्रेन खड़ी थी या जा रही थी स्लो थी और मतलब एक ट्रेन आ रही थी आके जो है, मतलब पता नहीं मतलब एक दो जो है डेथ बॉडी मैंने अभी देखा है जो है वो भी अटका अच्छा, हुआ है हाँ वहाँ एक लोको पायलट जो है वहाँ तो अभी अटकी हुई है वहाँ वहाँ पे जी तो अभी क्या अभी रेस्क्यू ऑपरेशन स्टार्ट हुआ है जी अभी तो अभी हम लोग लो देख रहे हैं मतलब उतने सारे अभी नहीं है यहाँ जो लोकल, लोकल, लो लोकल पब्लिक है ना यहाँ का जो लोकल पब्लिक है बहुत बहुत हेल्प किया है यहाँ के लोकल पब्लिक को बहुत बहुत धन्यवाद कहना चाहूंगा पब्लिक अगर नहीं होता पब्लिक अगर नहीं होता तो रेस्क्यू हमारा नाम एम डी यूनुस क्या हुआ था दादा क्या आपको क्या पता चला है क्या पता चला अभी तो एक्सीडेंट हुआ तो सब लोग देख रहे हैं सुबह से अभी तो रेल की तरफ से कोई रेस्क्यू टीम नहीं आया है अभी पब्लिक लोग ही सब कर रहा है कितने हताहत हुआ है इसमें अभी तो अभी तो हिसाब से पचास साठ तो हुआ है अच्छा। और भी ज्यादा हो सकता है डेड अच्छा। तो बोर्ड भी बहुत निकला है अभी तो अच्छा। लोकल लोग ही सब कर रहे हैं अच्छा। तो है। अभी तो, अभी तो, तो हम लोग लो नहीं दिख रहा है अब अब लोग कुछ रहे ऐसे तो कोई मालूम कैसे हुआ अभी तो देख ही तो रहा है सब कैसे हुआ अचानक अचानक आवाज हुआ हम लोग के हम हम गांव से आए हैं আমি জনাই আহিছো পশ্চিমবংগত সংঘটিত হোৱা ভয়ানক ৰেল দুৰ্ঘটনাৰ খবৰ য'ত কাঞ্চনজংঘা এক্সপ্ৰেছ নামনিমুৱা কাঞ্চনজংঘা এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হৈছে এখন মালবাহী ৰেল আৰু কাঞ্চনজংঘা এক্সপ্ৰেছৰ মাজত সংঘৰ্ষ একেটা ট্ৰেকেৰে গৈ থকা দুখন ৰেল য'ত নেকি কাঞ্চনজংঘা এক্সপ্ৰেছক পিছফালৰ পৰা খুন্দা মাৰে মালবাহী ৰেলখনে আজি পুৱা আঠ বাজি বত্ৰিছ মিনিটত এই দুৰ্ঘটনা সংঘটিত হয় আগৰতলাৰ পৰা শিয়ালদ অভিমুখী কাঞ্চনজংঘা এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হৈছে য'ত নেকি ত্ৰিপুৰা আৰু অসমৰে সৰ্বাধিক যাত্ৰী আছে বুলি এই মুহূৰ্তত জানিব পৰা হৈছে উত্তৰ বংগৰ পৰা এই মুহূৰ্তত আমি দৃশ্য দেখুৱাইছোঁ আপোনাক উদ্ধাৰকাৰী দলে এতিয়াও উদ্ধাৰ অভিযান চলাই আছে কেইবাটাও ডবা লাইন ছুট হৈছে কেইবাটাও ডবা ধ্বংসস্তূপত পৰিণত হৈছে এয়া কাঞ্চনজংঘা এক্সপ্ৰেছৰ কেইবাটাও ডবা দৃশ্য দেখুৱাইছোঁ কিমান ভয়ানক এই দুৰ্ঘটনা কিমান শিহৰণকাৰী দৃশ্য দেখিলেই আপুনি অনুমান কৰিব পাৰিব স্থানীয় লোকৰ সহযোগত উদ্ধাৰকাৰী দলে এতিয়াও উদ্ধাৰ অভিযান চলাই আছে আমাৰ হাতলৈ অহা তথ্য অনুসৰি ছজনকৈ যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আহতসকলক উদ্ধাৰ কৰা হৈছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়েও ইতিমধ্যেই ঘটনাস্থলীলৈ মেডিকেল টীম প্ৰেৰণ কৰাৰ কথা উল্লেখ কৰিছে এম্বুলেঞ্চ প্ৰেৰণ কৰাৰ কথা উল্লেখ কৰিছে উদ্ধাৰ অভিযান চলি আছে কিন্তু বতৰ যথেষ্ট প্ৰতিকূল প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ অভিযান সুকলমে এতিয়াও চলাব পৰা নাই উদ্ধাৰকাৰী দলে সেই তথ্য আমি জনাইছোঁ এয়া চাওক প্ৰায় ত্ৰিছ চল্লিছ ফুট পৰ্যন্ত ওপৰলৈ উঠি গৈছে ওফৰি গৈছে কাঞ্চনজোঘা এক্সপ্ৰেছৰ দবা कौन कौन सा कोच है जो क्षतिग्रस्त तो है देखिए अभी तो कोई कॉल नहीं आया अभी दो महिलाएं आई थी वो पता की उनके आर एम एस में लोग थे ठीक है जो कोचेज की बात है तो पार्सल एस एल आर और जी एस अभी तक जो सूचना मिली है ये तीन कोचेज जो है क्षतिग्रस्त हुए हैं और कितने क्षतिग्रस्त हुए अनुमान लगाना अभी मुश्किल है ठीक है मेरा नाम राजू प्रसाद यादव सीनियर टी सी এইখিনি মুহূৰ্তত আমি টিভি স্ক্ৰীণত ফ্লেছ কৰিছোঁ হেল্পলাইন নম্বৰ এই মুহূৰ্তত হেল্পলাইন নম্বৰ আমাৰ হাতলৈ আহিছে কেইবাটাও হেল্পলাইন নম্বৰ মুকলি কৰিছে ৰে'ল বিভাগে জিৰ' থ্ৰী ছিক্স ছেভেন ফ'ৰ টু ছিক্স থ্ৰী নাইন ফাইভ এইট জিৰ' থ্ৰী ছিক্স ছেভেন ফ'ৰ টু ছিক্স থ্ৰী ওৱান টু জিৰ' জিৰ' থ্ৰী ছিক্স ছেভেন ফ'ৰ টু ছিক্স থ্ৰী এইট ফাইভ এইট কেইবাটাও হেল্পলাইন নম্বৰ এই মুহূৰ্তত মুকলি কৰিছে ৰে'ল বিভাগে পশ্চিমবংগ চৰকাৰে মুকলি কৰিছে হেল্পলাইন নাম্বাৰ নিউজ এইটিনত এই মুহূৰ্তত আমি ফ্লেছ কৰিছোঁ হেল্পলাইন নাম্বাৰ অসম আৰু ত্ৰিপুৰাৰ যথেষ্ট সংখ্যক যাত্ৰী আছিল ৰে'লখনত অসমৰ যদি কোনো লোক আছে এই মুহূৰ্তত কোনো আত্মীয় স্বজন আছে ৰে'লখনত যাত্ৰা কৰা কোনো যাত্ৰীৰ আত্মীয় স্বজন আছে তেওঁলোকৰ বাবে আমি আগবঢ়াইছোঁ এই মুহূৰ্তত হেল্পলাইন নাম্বাৰ কেইবাটাও হেল্পলাইন নাম্বাৰ মুকলি কৰিছে ৰে'ল বিভাগে টিভি স্ক্ৰীণত আমি ফ্লেছ কৰিছোঁ হেল্পলাইন নাম্বাৰকেইটা উদ্ধাৰ অভিযান চলাই থকা হৈছে ছজনকৈ লোক আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহিছে কিন্তু হতাহত হোৱাৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে লোকে লোকাৰণ্য হৈ পৰিছে এই মুহূৰ্তত দুৰ্ঘটনাস্থলীত উদ্ধাৰকাৰী দল বৰ্তমান ব্ৰতী হৈ আছে উদ্ধাৰ কাৰ্যত ধ্বংসস্তূপৰ মাজত কোনো যাত্ৰী আৱদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে বৰ্তমান দূৰণিবটীয়া ৰে'লৰ যাত্ৰা সম্পূৰ্ণৰূপে বাতিল কৰা হৈছে দীৰ্ঘ সময়ৰ বাবে হয়তো বাতিল কৰিবলগীয়া হ'ব পাৰে দূৰণিবটীয়া ৰে'লৰ যাত্ৰা এই ৰেলপথছোৱাৰে অতি তীব্ৰ বেগত আহি থকা দুখন ৰেলৰ মাজত এই সংঘৰ্ষ এটা ভয়ানক ৰেল দুৰ্ঘটনা লাইভ ভিজুৱেলছ এইখিনি মুহূৰ্তত আমি দেখুৱাই আছো আপোনাক পশ্চিমবংগৰ ৰঙাপানী ৰেল ষ্টেচনৰ সমীপত এই দুৰ্ঘটনা সংঘটিত হৈছে ৰে'ল বিভাগৰ উচ্চপদস্থ বিষয়া তাত উপস্থিত হৈ বৰ্তমান উদ্ধাৰ কাৰ্যৰ বুজ লৈছে স্বয়ংক্ৰিয় সংকেত বিকল হোৱাত এই দুৰ্ঘটনা সংঘটিত হৈছে আমি জনাইছোঁ এইখিনি মুহূৰ্তত পুৱা পাঁচ বাজি পঞ্চাছ মিনিটত বিকল হৈছিল স্বয়ংক্ৰিয় ৰেল সংকেত পুৱা আঠ বাজি সাতাইছ মিনিটত দুৰ্ঘটনা সংঘটিত হয় মালবাহী ৰেলখনে লাভ নকৰিলে সংকেত যাৰ বাবে একেটা ট্ৰেকতে আহিছিল দুয়োখন ৰেল স্বয়ংক্ৰিয় সংকেত বিকল হোৱাৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হৈছে আমি জনাইছোঁ পুৱা পাঁচ বাজি পঞ্চাছ মিনিটত বিকল হৈছিল স্বয়ংক্ৰিয় ৰেল সংকেত পুৱা আঠ বাজি সাতাইছ মিনিটত দুৰ্ঘটনা সংঘটিত হয় মালবাহী ৰেলখনে সংকেত লাভ কৰা নাছিল আৰু যাৰ বাবে একেটা ট্ৰেকতে যাত্ৰা কৰিছিল দুয়োখন ৰেলে স্বয়ংক্ৰিয় সংকেত বিকল হোৱাৰ বাবেই দুৰ্ঘটনা সংঘটিত হৈছে চিগনেলৰ বিসংগতিৰ বাবে দুৰ্ঘটনা সংঘটিত হয় স্বয়ংক্ৰিয় সংকেত ব্যৱস্থা বিকল হৈছিল পুৱা পাঁচ বাজি পঞ্চাছ মিনিটত কিন্তু ইমান সময় কিয় এই বিসংগতি ধৰা নপৰিল সেয়া আটাইতকৈ ডাঙৰ প্ৰশ্ন ক'ৰবাত ৰে'ল বিভাগৰ গাফিলতি থাকিল নেকি স্বয়ংক্ৰিয় সংকেত বিকল হোৱাৰ ইমান সময় পিছতো বিষয়টো দৃষ্টিগোচৰ কিয় হোৱা নাছিল যাৰ বাবে পুৱা পাঁচ বাজি পঞ্চাছ মিনিটৰ পৰা আঠ বাজি সাতাইছ মিনিটলৈ এই বিষয়টো অৱগত নহ'ল মালবাহী ৰে'লখনে কোনো সংকেত লাভ নকৰিলে কোনো চিগনেল লাভ নকৰাত একেটা ট্ৰেকতে যাত্ৰা কৰিবলগীয়া হৈছিল মালবাহী ৰে'লখনে আৰু যাৰ পৰিণতি পুৱা আঠ বাজি সাতাইছ মিনিটত এই ভয়ংকৰ ৰে'ল দুৰ্ঘটনা সংঘটিত হ'বলৈ পালে ডাঙৰ খবৰ আমাৰ হাতলৈ আহিছে চিগনেল বিসংগতিৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হৈছে স্বয়ংক্ৰিয় সংকেত ব্যৱস্থাৰ বিসংগতি পুৱা পাঁচ বাজি পঞ্চাশ মিনিটৰ পৰা বিকল হৈ আছিল স্বয়ংক্ৰিয় সংকেত ব্যৱস্থা এয়া প্ৰতিকূল বতৰৰ বাবে হৈছে নে আন কোনো কাৰণত হৈছে সেই তথ্য এতিয়াও পোহৰলৈ আহিবলৈ বাকী আছে কিন্তু পাঁচ বাজি পঞ্চাছ মিনিটৰ পৰা যদি স্বয়ংক্ৰিয় সংকেত ব্যৱস্থা বিকল হৈয়ে আছিল তেতিয়াহ'লে ৰে'লৱে কৰ্তৃপক্ষৰ কিয় বিষয়টো দৃষ্টিগোচৰ নহ'ল যাৰ পৰিণতিত সংকেত নাপায় চিগনেল নাপাই একেটা ট্ৰেকেৰে যাত্ৰা কৰিবলগীয়া হৈছিল মালবাহী ৰে'লখনে উদ্ধাৰ অভিযানৰ দৃশ্য আমি দেখুৱাইছো উদ্ধাৰ অভিযান চলাই থকা হৈছে ভয়ানক এটা ৰেল দুৰ্ঘটনাই এই মুহূৰ্তত জোকাৰিছে ৰেল বিভাগৰ ক'ৰবাত গাফিলতি ৰৈ গ'ল যাৰ বাবে স্বয়ংক্ৰিয় সংকেত ব্যৱস্থা বিকল হৈ থাকিল যি কথা গমকেই নাপালে ৰেল কৰ্তৃপক্ষই আৰু যাৰ বাবে ছিগনেল লাভ নকৰে একেটা ট্ৰেকতে যাত্ৰা কৰিবলগীয়া হ'ল মালবাহী ৰেলখনে আঠ বাজি সাতাইছ মিনিটত কাঞ্চনজংঘা এক্সপ্ৰেছ নামনিমোৱা কাঞ্চনজংঘা এক্সপ্ৰেছৰ পিছফালে খুন্দা মাৰিলে মালবাহী ৰে'লখনে য'ত নেকি কেইবাটাও ডবা লাইনচ্যুত হৈছে কেইবাটাও ডবা ক্ষতিগ্ৰস্ত হৈছে আৰু সেই ডবাৰ ধ্বংসস্তূপৰ মাজত কোনো যাত্ৰী আবদ্ধ হৈ থকাৰ আশংকা কৰি বৰ্তমান উদ্ধাৰ অভিযান চলাই থকা হৈছে আমি দেখুৱাইছোঁ উদ্ধাৰ অভিযানৰ দৃশ্য বৰ্তমান লোকে লোকাৰণ্য হৈ পৰিছে দুৰ্ঘটনাস্থলী ৰঙাপাৰা ৰে'ল ষ্টেচনৰ সমীপত সংঘটিত হয় আজি পুৱা আঠ বাজি সাতাইছ মিনিটত এই দুৰ্ঘটনা আৰু তাতোকৈ গুৰুত্বপূৰ্ণ কথা যে ত্ৰিপুৰাৰ পৰা যাত্ৰা কৰা এই ৰে'লখনত সৰ্বাধিক যাত্ৰী অসম আৰু ত্ৰিপুৰাৰ বুলি এই মুহূৰ্তত জানিব পৰা হৈছে

কোনো এটা মেৰামতি নাই গতিকে আমাৰ প্ৰতিনিধিবিলাকে কি চাহ আছে দলংখনত বহুত এক্সিডেণ্ট হৈছে আমাৰ আৰু ইয়াৰ বঠিয়াই পালে অকণমান পথাৰলৈ যাবৰ কাৰণে অৰু দলং এখন বনোৱা আছিলে তাতে ৰাইজে পাৰাপাৰ কৰোতে বহুতজন মানুহে এক্সিডেণ্টলি পানীত পৰি গৈছে মটৰ চাইকেলো পৰি গৈছে এইখন দলঙৰ কাৰণে আমি বহুত বাৰে মেনুৰেণ্ডাম দিলোঁ ইয়াত ভূটান বৰুৱা আহিছিলে নৱ কুমাৰ দলে ৰনুজি গোটেইৰ পৰা ইয়াত এইখন কাঠৰ দলং বনাওঁতে সময়ত পূৰা ই কৰিছিলে আৰু এইখন দলঙৰ পিছত আমাৰ পোখা দলং হ'ব আজিলৈকে আমি চাই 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 কোনো এটা টেণ্ডাৰে হোৱা নাই বুলি শুনি পাইছোঁ দুহেজাৰ সোতৰ চনত তিনি কোটি ছয়সত্তৰ লাখ টকা ব্যয়ৰে নিৰ্মাণ কৰা হৈছিলে দলংখন কিন্তু সাতটা বছৰতে ধ্বংস হ'ল দলংখন ঢকুৱাখনা সমষ্টিৰ ডাংধৰা আৰু বৃহত্তৰ কেঁকুৰি পমোৱা অঞ্চলৰ হাজাৰ হাজাৰ লোকৰ বাবে যাতায়াতৰ মাধ্যম হৈ আহিছে এই দলংখন ইফালে ৰাইজৰ বিলয় হোৱাৰ প্ৰতি লক্ষ্য ৰাখি মিচিং স্বায়ত্ব শাসিত পৰিষদে সমীপতে নিৰ্মাণ কৰিছে আন এখন বাঁহৰ দলং সংবাদ মাধ্যমৰ যোগে স্থানীয় ৰাইজৰ দাবী অচিৰে চৰকাৰে নিৰ্মাণ কৰক এখন পকী দলং

যি ছজনকৈ যাত্ৰী গুৰুতৰভাৱে আহত হৈছে ইয়াৰে দুগৰাকী যাত্ৰীয়ে প্ৰাণ হেৰুওৱাৰ খবৰো আমাৰ হাতলৈ আহিছে বা দুগৰাকী যাত্ৰীৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা হৈছে গতিকে হতাহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে এইখিনি মুহূৰ্তত এটা ভয়ানক ৰেল দুৰ্ঘটনা পুৱা আঠ বাজি সাতাইছ মিনিটত স্বয়ংক্ৰিয় সংকেত ব্যৱস্থা বিকল হৈ থকাৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হ'বলৈ পালে আমাৰ নিউজ এটিন অসম নৰ্থ ইষ্টৰ এডিটৰ পৰাগমণি আদিত্যৰ সৈতে সংযুক্ত হৈছোঁ পৰাগমণি আদিত্য আমি সবিস্তাৰে আপোনাৰ পৰা কিছু তথ্য জানিব বিচাৰিম আটাইতকৈ সংকেত ব্যৱস্থা বিকল হোৱাৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হল হয় এই মুহূৰ্তত আটাইতকৈ ডাঙৰ যিটো খবৰ খবৰ হ'ল যে আমাৰ হাতত যিটো ৰেলৱে ইণ্টাৰনেল কমিউনিকেশ্যন এটা মেছেজ পাইছো যিটো তাত ঘটনাস্থলীৰ পৰা ৰেলৱেৰ বিষয়ে যি উদ্বতন বিষয়ালৈ প্ৰেৰণ কৰিছিল বাৰ্তাটো সেই বাৰ্তাটো মই হু বহু আহ দি দিছো স্ক্ৰীণত যদি আপোনালোকক আপুনি দেখুৱাব পাৰে সেই বাৰ্তাটোত দুটা কথা স্পষ্ট ভাৱে লিখা আছে জয়ন্ত প্ৰথম কথাটো হৈছে যে তিনিটা ডবা গুৰুত্ব গুৰুতৰ মানে তাত ধ্বংস হৈছে বা ক্ষতিগ্ৰস্ত হৈছে এই ডবা কেইটাৰ ভিতৰত এছ এল আৰ যিটো স্পেচিয়েল তেওঁলোকৰ ডবা থাকে সেইটো এটা আৰু পাৰ্চেল ভেন এই দুটা সাংঘাটিকভাৱে ক্ষতিগ্ৰস্ত হৈছে তিনিটা ডবা তেওঁলোকে উল্লেখ কৰিছে পাৰ্চেল ভেন পিছফালে যি পাৰ্চেল ভেন আছে তাৰ লগে লগে এই যি দুৰ্ঘটনা সংঘটিত হল যে পিছফালৰ পৰা মাল গাড়ীখন একেবাৰে দবাৰ ওপৰ দি উঠি ওপৰলৈ উঠি গুচি গল যিটো আমি ওপৰলৈ উঠি থকা নিচিনা দবা পাইছো সেইটো মালগাড়ীৰ দবা মালগাড়ীৰ সন্মুখৰ অংশটো গতিকে এইটো এটা সমগ্ৰ ঘটনা ক্ষতি হৈছে তাৰ লগে লগে তিনিটা কথা হৈছে প্ৰথম কথা হৈছে যে খন্তেক সময়ৰ আগলৈকে ৰেলৱে ৰেস্কিউ টিম গৈ পোৱা নাই ৰেলৰ কেইজনমান বিষয়া গৈ পাইছে কিন্তু উদ্ধাৰ অভিযান সম্পূৰ্ণভাৱে আহ স্থানীয় লোকসকলে চলাই আছে স্থানীয় প্ৰশাসন সেইকাৰণে হতাহতৰ সংখ্যাটো এতিয়াই ন দি কৈ দিব তেওঁলোক হয়তো জীয়াই থাকিব পাৰে তেওঁলোকক হস্পিটেললৈ নিয়াৰ পাছত আহ তেওঁ হস্পিটেল অথৰিটিয়ে কি কয় সেইটো চাবলগীয়া হব দ্বিতীয় কথাটো হল যে এন ডি আৰ এফৰ টিম গৈ আছে কিন্তু এতিয়াও টিমটো গৈ পোৱাকে নাই আৰু সৰ্বশেষ যিটো এই বিষয়টো এই বিষয়টোত হৈছে যে চিগনেল যি আহ ফেইল হোৱা বুলি কোৱা হৈছে অটমেটিক চিগনেল ফেইল চাৰে পাঁচ বজাত চিগনেল ফেইল হোৱাৰ পাছতো এই চাৰে আঠ বজালৈকে প্ৰায় দুঘণ্টা তিনি ঘণ্টা সময় তিনি ঘণ্টা সময় কিয় মানে তেওঁলোকে ঠিক নকৰিলে আৰু ইয়াৰ আন বিকল্প ব্যৱস্থা নকৰিলে এইটো এটা ডাঙৰ প্ৰশ্ন ইয়াৰ আগতেও দেখা গল বালাচুৰত যি কৰমণ্ডল এক্সপ্ৰেছৰ দুৰ্ঘটনা সংঘটিত হৈছিল বা নৰ্থ ইষ্ট এক্সপ্ৰেছৰ দুৰ্ঘটনা হৈছিলে বিহাৰত বাক্সাৰত এই দুয়োটা ঘটনাটো চিগনেল ফেইলৰ কথাটো আছিল অৰ্থাৎ চিগনেল ফেইল ইমান চিগনেল ফেইলৰ কাৰণে হাৰাশাস্তি হৈছে চিৰ চিগনেল বিকল এই কথাটো কিয় ৰেলৱে দৃষ্টিৰ বাহিৰত থাকিল বা তেওঁলোকে তৎক্ষণাত ব্যৱস্থা নললে এইটো এটা ডাঙৰ প্ৰশ্ন হব পাৰে আৰু এইটোৰ আহ হয়তো এনকুৱাৰী হব ৰেল মন্ত্ৰীয়ে ইতিমধ্যে তেওঁ নতুন ৰেল মন্ত্ৰী আহ তেওঁ ৰেলৰ এই সমগ্ৰ উদ্ধাৰ অভিযান তদাৰক কৰিছে

লোকসকলক এইটো কাৰণে ধন্যবাদ দিব লাগিব যে তেওঁলোকে তৎক্ষণাত দলে দলে আহিছে কেইবা শ বা হাজাৰ সংখ্যাত আহিছে আহি তেওঁলোকে তৎক্ষণাত দবাবোৰৰ পৰা মানুহবোৰক উদ্ধাৰ কৰিছে আৰু গাড়ী মটৰ যিয়ে যেনি পায় তেনেকৈ স্থানান্তৰ কৰি লোকে স্থানীয় হস্পিটেললৈ নিয়াৰ ব্যৱস্থা কৰিছে স্থানীয় হস্পিটেল ইতিমধ্যে আমি জানিছো যে অভাৰ ক্ৰাউডেড তেওঁৰ সংখ্যা বেছি হৈছে অৰ্থাৎ হস্পিটেলৰ চিকিৎসা কৰিব পৰা ক্ষমতাতকে বেছি হৈছে তেওঁলোকক জিলা সদৰ বা কিছু দূৰলৈ কাৰণে উন্নত হস্পিটেলৰ বাবে ব্যৱস্থা লৈছে অপেক্ষা হৈ আছে ৰেলৱে যিখন ৰেস্কিউ ভেন ৰেস্কিউ ভেনখন গৈ পাবলৈ ৰেস্কিউ ভেনখন গৈ পেলাই তাত দুটা কথা হব এটা হ'ল আহ অত্যাধুনিক ইকুইপমেণ্ট যন্ত্ৰপাতি থাকিব আৰু তাত আহ প্ৰশিক্ষিত টিম থাকিব তেওঁলোকে তৎক্ষণাৎ কৰিব পাৰিব কিয়নো ৰেলৰ এই ধ্বংস যি দবাৰ তলত বা দুটা কথা চাব পাৰিব যে এটা কথাটো হল যে ফটোত এনেকেইজনমান লোকৰ দেহ দেখিবলৈ পোৱা গৈছে যিসকল লোক জীয়াই থকাৰ সম্ভাৱনা তেনেই কম এজন বা দুজন ফটোত তেনেকুৱা লোক দেখিবলৈ পোৱা গৈছে আৰু আন এটা কথা হল যে এই ঘটনাটোত সমগ্ৰ ঘটনাটোত

বা ছিকিমৰ আশে পাশে এলেকাবোৰত বতৰ খুব বেয়া বৰষুণ দি আছে তথাপিতো ইমান ল' ভিজিবিলিটি হব নালাগে যে

সকলো ঠাইতে ষ্টেচন আছে আৰু সকলো ঠাইতে যাত্ৰী উঠা নামা কৰে এইখন এইখন ৰেল পচন্দ কিয় কাৰণে এইখন সাধাৰণ শ্ৰেণীৰ ৰেল হোৱাৰ বাবে ইয়াত টিকেট কম আহ আপোনাৰ কলকাতা যাবলগীয়া বহু লোক যায় আহ ৰোগী ইত্যাদি যায় ছাত্ৰ ছাত্ৰী ইত্যাদি যায় চাকৰিয়াল ইত্যাদি যায় আৰু এইখন সাধাৰণতে ঠা খাই থাকে বুলি অসমীয়াত যিটো কথা কোৱা হয় সকলো সময়তে ইয়াত পেচেঞ্জাৰে ভৰি থাকে গুৱাহাটী ষ্টেচনত যথেষ্ট সংখ্যক পেচেঞ্জাৰে উঠা নামা কৰে আৰু অন্যান্য ষ্টেচনতো পেচেঞ্জাৰে উঠানামা কৰে ইয়াত অসমৰ যথেষ্ট সংখ্যক পেচেঞ্জাৰ আৰু বেছিভাগ পেচেঞ্জাৰ ত্ৰিপুৰা আগৰতলালা ইত্যাদি থাকে বা উত্তৰ পূৰ্বাঞ্চলৰ থাকে বা বংগৰ পৰা বহু লোক অসমলৈ আহে বা অন্যান্য প্ৰান্তৰ পৰা পশ্চিমবংগ কলকাতা হৈ বিভিন্ন ঠাইৰ পৰা আহে শিয়ালদনৰ পৰা গতিকে এই এলেকাৰ লোক বহু ক্ষতিগ্ৰস্ত ইতিমধ্যেই গুৱাহাটী ৰেলৱে ষ্টেচনত গুৱাহাটী ৰেলৱে ষ্টেচনত হেল্পলাইন মুকলি কৰিছে অসমৰ প্ৰায় ডাঙৰ আটাইকেইটা ষ্টেচনত হেল্পলাইন মুকলি কৰিছে পশ্চিমবংগৰ নিউ জলপাইগুৰি শিলিগুৰি বা এনেকৈ কেইবাটাও ষ্টেচনত শিয়ালদ সকলো ষ্টেচনতে হেল্পলাইন মুকলি কৰিছে হেল্পলাইন নাম্বাৰবোৰ আমাৰ স্ক্ৰীণত স্ক্ৰলত দিয়া আছে গতিকে ফোন কৰিব পাৰিব আৰু এই নিৰ্দিষ্ট দবাকেইটাৰ নাম যিহেতু ইয়াত এছ এল আৰ ডবাৰ কথা কোৱা হৈছে পাৰ্চেল ভেন কোৱা হৈছে গতিকে তাৰ ওচৰে পাজৰে ডবাবোৰৰ যি যাত্ৰীসকল তেওঁলোক বেছি ক্ষতিগ্ৰস্ত হব পেচেঞ্জাৰ লিষ্টখন ইতিমধ্যে উত্তৰ পূব সীমান্ত ৰেলৱে উলিয়াইছে উত্তৰ পূব সীমান্ত ৰেলৱেৰ অন্তৰ্গত এলেকা যদিও এই পৰ্যন্ত উত্তৰ পূব ৰেলৱেৰ মালিগাঁৱত থকা মুখ্য কাৰ্যালয়ৰ চি পি আৰ বা অন্যান্যসকলে এই বিষয়টোক লৈ স্পষ্টভাৱে মুখ খোলা নাই কিন্তু ইয়াত ৰেলৱে বিভাগৰ গাফিলতি বিশেষকৈ অট'মেটিক চিগনেল প্ৰক্ৰিয়া ইয়াত যি ক্ষতিগ্ৰস্ত হোৱাৰ ফলত যি পৰিস্থিতি হল সেইটো এটা স্পষ্টভাৱে ওলাই পৰিছে আৰু উদ্ধাৰকাৰী দল

নহয় এই ৰেল পথেৰে ব্যাহত হৈ পৰিব নহয় মনত ৰাখিব আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ পৰা কলকাতা গতিকে ইয়াত আৰু হৈ পৰিব নহয় আৰু ইতিমধ্যে আমি ইণ্টাৰনেল মেছেজ বা আমি ভিতৰুৱা যিখিনি ইনফৰমেশ্যন তাতো এইটো কথা ক্লিয়াৰলি কৈছে দুটা কথা হৈছে যে সকলো ৰেলৰ চলাচল সেই পথেৰে ব্যাহত হৈছে কলকাতা দীৰ্ঘ সময়ৰ বাবে ৰেল বহাহত নহয় তেতিয়াৰ পৰা এতিয়ালৈকে ব্যাহত হৈ আছে আৰু যেতিয়ালৈকে তাৰ ৰেল পৰ্চনটো ক্লিয়াৰ নাপায় তাত দুটা ডেমেজ হব পাৰে এটা হল তাত যে ডবাবোৰৰ ডেমেজ হৈছে দ্বিতীয় কথা তলত ট্ৰেকৰ ডেমেজ হব ইমান ডাঙৰ এটা ইম্পেক্ট হলে গতিকে এই দুইটা

ধন্যবাদ জনাইছোঁ পৰাগমণি আদিত্য সবিস্তাৰে এইখিনি তথ্য আপুনি আগবঢ়ালে গুৱাহাটী ৰে'ল ষ্টেচনে হেল্পলাইন নাম্বাৰ মুকলি কৰিছে আমি সেই তথ্য এই মুহূৰ্তত ফ্লেছ কৰিছোঁ টিভিৰ পৰ্দাত একেদৰে আমি জনাইছোঁ উদ্ধাৰকাৰী দল ৰে'ল বিভাগৰ উদ্ধাৰকাৰী দল এতিয়াও ঘটনাস্থলীত উপস্থিত হোৱাগৈ নাই স্থানীয় লোকৰ তৎপৰতাত উদ্ধাৰ অভিযান চলাই থকা হৈছে আৰু আটাইতকৈ ডাঙৰ কথা যে ৰে'ল বিভাগৰ চূড়ান্ত গাফিলতিৰ এটা ছবি এই মুহূৰ্তত উন্মোচিত হৈছে কাৰণ চাৰে পাঁচ বজাৰ পৰা অট'মেটিক ছিগনেল ছিষ্টেম বিকল হৈ আছে স্বয়ংক্ৰিয় সংকেত ব্যৱস্থা বিকল হৈ আছে কিন্তু চাৰে আঠ বজাত এই দুৰ্ঘটনা সংঘটিত হ'ল অৰ্থাৎ তিনি ঘণ্টা সময় ধৰি এই বিষয়টো অৱগত নহ'ল ৰে'ল কৰ্তৃপক্ষৰ আৰু যাৰ বাবে মালবাহী ৰেলখনে ছিগনেল নাপায় একেটা ট্ৰেকেৰে যাত্ৰা কৰিবলগীয়া হ'ল কিমান বেগত আছিল কিমান তীব্ৰ বেগী আছিল মালবাহী ৰেলখন দুৰ্ঘটনা দৃশ্য দেখিলে সেয়া অনুমান কৰিব পাৰি ত্ৰিছ চল্লিছ ফুট পৰ্যন্ত ওপৰলৈ আকাশমুখী হ'ল দুৰ্ঘটনাগ্ৰস্ত মালবাহী ৰে'লৰ ডবা তিনিটাকৈ ডবা ক্ষতিগ্ৰস্ত হৈছে আহত ছজন ছজনৰ দুজনৰ অৱস্থা হয়তো অতি সংকটজনক হতাহতৰ প্ৰশংসা এতিয়াও সঠিক ৰূপত জানিব পৰা হোৱা নাই আমাৰ ঘটনাস্থলীত সাংবাদিকে প্ৰতি মুহূৰ্তৰ আপডেট আমাক জনাই আছে পশ্চিমবংগ চৰকাৰ অসম চৰকাৰ ত্ৰিপুৰা চৰকাৰ ইতিমধ্যে হেল্পলাইন নম্বৰ মুকলি কৰিছে গুৱাহাটী ৰেলৱে ষ্টেচনেও মুকলি কৰিছে হেল্পলাইন নম্বৰ প্ৰতিটো আপডেট দি যাম সময় হৈছে আন এটি চমু বাণিজ্যিক বিৰতি